কৈছো এক্সক্লুজিভি মুহূৰ্তত যে মই সুনীল গগৈৰ পুত্ৰক মোৰ কাষত পাইছোঁ আৰু এইগৰাকী পুত্ৰই মাতৃৰ সৈতে একে ঠাইত থিয় দি তেওঁলোকে এটা স্থিতিত তেওঁলোকে অটল হৈ আছে তেওঁলোকে বাৰম্বাৰ কৈছে যে তেওঁলোকৰ দেউতাক তেওঁলোকৰ স্বামী তেওঁলোকৰ ঘৰৰ মুৰববী সুনীল গগৈক তেওঁলোকে তৃতীয় পক্ষই এক প্ৰকাৰ হত্যা কৰিছে অৰ্থাৎ নাইকিয়া হৈ পৰিছে ক'ত আছে তেওঁ নাজানে এই ধৰণৰ মন্তব্য তেওঁলোকে অটল হৈ আছে কিন্তু তাৰপিছতো ঢকুৱাখানা আৰক্ষীয়ে বাৰম্বাৰ তেওঁলোকক

শীৰ্ষ আৰক্ষী পৰ্যায়ৰ জেৰা চলোৱা নাই কেৱল মুৰববী আৰক্ষী বিষয়া হ'ব নতুবা যিগৰাকী তদন্তকাৰী আৰক্ষী বিষয়া আছে তেওঁক আমি যোৱাকালি হওক আজি হওক কেৱল পুখুৰী সিঁচাত তেওঁক ব্যস্ত হৈ থকা আমি দেখিবলৈ পাইছো সেই বিষয়টো আঁতৰাই ৰাখিছো মা এতিয়া থানাত আছে কি কয় তেওঁক ৰাখি থ'ব নে আহিব দিব আহিব দিব কৈছে কিবা কৈছে আহিব দিম বুলি কৈছিলে খুব অসুস্থ যেন লাগিছে তোমাৰ মাক যোৱাকালি আমি দেখিছিলোঁ মেডিকেলত খুব যিখন মুখমণ্ডল দেখি আমি অনুমান কৰিছোঁ বেমাৰ যেন এটা অনুভৱ হয় কি হৈছে মাৰ খুব অসুস্থ নেকি অলপ দুৰ্বল হৈছে যিহেতু মানে তাত গোটেই তিনিডাল থাকিবলগীয়া হৈছে দিনটো অলপ দুৰ্বল হৈছে তোমাৰ দেউতাৰ কথা সুনীল গগৈ যিটো কোৱা হৈছে মূল অভিযুক্ত সজাই দিয়া হৈছে এই মুহূৰ্তত পলাই থকাৰ বুলি কৈছে কি ভাবা দেউতা এতিয়া ক'ত আছে আমিতো এতিয়া কওঁ দেউতা পলাই থকা নাই যিয়ে জাহাংগীৰক হত্যা কৰিছে তেওঁলোকে দেউতাক কিডনে কৰি ৰাখিছে নহ'লে বা দেউতাক বেলেগ ঠাইত মাৰিছে ন স্পটত গৈ আমি প্ৰথমতে বস্তুবোৰ দেখি দেউতা বুলি ভাবিছিলোঁ কাৰণ তাত যি যি বস্তু আছিলে আমাৰ দেউতাই আছিলে জাহাংগীৰ তোমালোকৰ লগত ঘৰত কেনেকুৱা আছিলে সম্পৰ্ক জাহাংগীৰক মই তেওঁক বৰ্তাবলৈ মাতিছিলোঁ

সেইটো মই নাজানো মই ঘৰত নাছিলো সেইটো সময়ত মই এক তাৰিখে পাইছিলো সেই ঘৰ কেনেদৰে পাইছিলে জাহাংগীৰক তোমাৰ বৰতা বুলি যিটো কলা আৰু মানে মই ইভাগে বৰতা বুলি মাতিছিলো কিন্তু মানে তেওঁ ভালেই আছিলে আমাৰ লগত দেউতাৰ লগত সম্পৰ্ক কেনে আছিল দেউতাৰ লগতো ভালেই আছিলে মই যিমানখিনি জানো মানে ভাল আছিলে এতিয়া পুলিচে কৈ আছে গোটেই তোমালোকে কিবা জানা দেউতা ক'ত আছে যি কথাই সুধি আছে মাকো সুধিছে তোমাকো সুধিছে কি ক'বা পুলিচক এই মুহূৰ্তত যদি গোটেই বিষয়টো হয়তো শিৱ আৰক্ষী বিষয়ে এই মুহূৰ্তত চাই আছে তেওঁক জেৰা চলাইছে আমি জেৰা চলাবলগীয়া আমি কোনো সাংবাদিকৰ ধৰ্মত আমি ৰখা নাই সেই বিষয়টো কিন্তু ক'ব বিচাৰিছো যে কি সুধি আছে ইমান এটা কথাই কৈ আছে দেউতা মাৰি পেলাইছে তৃতীয় পক্ষই কোন সেই তৃতীয় পক্ষই কিবা সন্দেহ কৰা নেকি কোনবা জয়ন্ত গোস্বামী আমি তেওঁলোকে সন্দেহ কৰি আছো এতিয়ালৈকে জয়ন্ত গোস্বামী জয়ন্ত গোস্বামী কোন গোস্বামী ইঞ্জিনিয়াৰ তেওঁলোকৰ দেউতাৰ কিবা কাজিয়া হৈছিল নেকি তেওঁক জয়ন্ত গোস্বামীক দেউতাই ধৰাইছিলে মানে খোজ যেতিয়া বিচাৰিছিলে দেউতাৰ দেউতাৰ দেউতাই দেউতালৈ ভাবুকি আহিছিলে আৰু তাৰপিছত সেইটো ঘটনা হৈছে এয়া বিস্ফোৰক মন্তব্য জয়ন্ত এয়া কেৱল নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আমি কেমেৰাৰ জৰিয়তে আমাৰ এই লাইভৰ জৰিয়তে সেই মন্তব্য সেই বিস্ফোৰক শুনিছোঁ